Hello. What delivery is ini? আচ্ছা ক'ত আছে আপুনি আহি যায় এইখিনি আৰু মই যাই আছো ওকে দাদা আহক দাদা আরে কি ডেলিভারি মানে কি ফালতু এটা থৈ কিনে পৰি গৈছে গাইজ দেখিছে নে জলচিছ অৰ্ডাৰ দিছিলো মাত্ৰ কি এইটো গাইজ Today we have to do this type of challenge, Jolochips, world hottest chips. So guys, kota eta ahi gol. Boy lagsi dekhi ine. Bhai experience ke nuga ida. Moi excited pura. Excited. To ke nuga. কি মানে বস্তু মই বুজিব নোৱাৰো কি মানে Ha? Itu mane all. Itu মিঠা বস্তু মিঠা বস্তু Mitha bostu. Itu hiba bozar baba akhir bani. ওইটো হচ্ছে শিৱ পূজা শিৱ Hiba bozar edisi mane. গম পোৱা নাই ফটো ছবি কি আছে যদি মিঠা কিবা অমিঠা যদি ফটো ছবি কি আছে শিৱৰ লগত থাকে না ভূত কেইটা Hiba logar. Itu baba. ও মিঠা নহয় Itu খাই উৰি যাম আমি চাই খুলি যাও Kuli daw. Too excited. এই প্ৰেক্টিচ কৰি আছে আগতে Ato ito nakai. Cameraman bisawin mo ida ka. ভয় লাগে Hoya tur. কি লেখা আছে এটা পঢ়ি চাব লাগিব ইংলিছ মাতবা জানে না না ৰবি আছে After this, হ'ব হ'ব আগতে স্কুলত যাই শিকিয়া hell should be easy লেখা আছে meaning কি মানে কি মানে কি বোলো ডিকচনাৰী লৈ আহ হালটো কি বস্তু খাও মিঠা বস্তু কলাত কে দিছি guys PRD rapper দেখো আৰু মিঠা এগুলা আছে নো এটো কেন আৰু এখিনি দেখে দি একবাৰ কি লেখা আছে আৰু guys মস্তবাৰে দেখাই দিছে এইখিনি পঢ়ি চাওক guys খুলি আছে এতিয়া আমাৰ সেম বয় লোৱাৰা নাই আজি সি পূজা আছিল ন এইগুলা খুতে হয় এটা আছে এটা বাবা এইটো বাবা নাই সেইটো ৰাতি হ'ব বাবা কি প্রো ম্যাক্স না এটা রাতি হইছিল রাইজো গেছে নো এইটো বহুত ডেঞ্জারাস বস্তু হয় ও ভাই বিটা প্যাকেট তো জ্বালা আছে এই সম্বাদ দিছি নেকি তাহলে বজি জি খাইছে আৰু চুকু নালিবি দে মই না আৰু guys don't try this at home আমি কি জঙ্গল আমি নালাত কৰি আছো আমি জঙ্গলত কৰি আছো মানে guys ভয় লাগিছে দ এৰা আগতে হাতি আছে কেনাস মেরেছিন ও বেয়া লিংটো যে মই ফোন মাৰি থৈছো 10 বাতা আছে 10 বাতা আছে এই দলিল খান সাইন কৰি লৈ যে ঘৰত যাবা নৰবা পাৰে আজি অসুতে মেৰি গেলে আছে আছে নৰফক্স আন থৈ দিছো হাগা সাগা হলি লাগব সব মোৰ লগত আছে পাৰছত সব আছে টেনশন নলব এটা গাইস এটা দিও বলবো মই উঠলো উঠলি ও ভাই মারা এই। যাচ্ছে না ব তো গাইস সৰু কথা ইখিনি খাবা নৰিম না গাই ঐ তোক উঠছি 200 টকা লৈ কিনে এইখিনি হল চিপস মই লাগালি ও গাইস বিশ্বাস কৰে এনুকাটা হট স্মেল আহি আছে না নাকত ধৰি আছে খাব পাৰে ঠগাইছি আতক 200 টকাৰ এখনি বস্তু বোলে তই নিজে একবাৰ খাইছা মজা সদায় খাওঁ তুমি উম বিস্কা টেস্ট কৰা একবাৰ চাই পিছ আছে সৰু সৰু এটা হৈছে হ'ব ইখিনিয়ে খাচোন ফাৰ্ষ্ট পদ্মহন ইখিনিয়ে খাব কেমেৰামেন খা তাৰ মই চিন্তা নকৰ কিন্তু লেডিজ ফাৰ্ষ্ট কিবা কম লেডিজ ফাৰ্ষ্ট হে লেডিজ ফাৰ্ষ্ট অনাৰ ফাৰ্ষ্ট অনাৰ ফাৰ্ষ্ট ওনারে মাসুক ভাই তুমি অনাৰ মইতো অনাৰ নহয় লেডিজ ফাৰ্ষ্ট সেইকাৰণে তই আগত খা খাই সোমাই দিছো মুখত ঐ ইমান নলবি থ আধা থ ইমান গাল হৈছে গাইস অলপ হেৰি কৰি লওঁ মোৰ অধত জ্বালা লাগে কামৰো গাইস টেস্ট আছে অলপ টেষ্ট আছে এক্টিং কৰি পাইছে তই গেছি তাৰ চকু মই এইখিনি খাওঁ নেকি খাই দি একো নাই নেকি কোনে খাই দি একো নাই এনাই লিখছে কিয়া লাই দ মিঠা আছে চোন মিঠা আছে আৰু খাম ঘৰত যায় কান্দব খ
এই কি এইখিনি কেনেকে খাব এই নব নব ঠিক আছে খাব লাগিব ভাল লাগছে চো খাই কিনে বেয়া লগা নাইতো মইতো আম ফুল থৈ দিওঁ নাখাওঁ ইটা নাখাওঁ লাগে খেলা ফালিমি নহয় আমুল গোল তোমাৰ বাবে আনা নাই আমি তোমাৰ বাবে মিঠাই লৈ আনিছো আজি নাইন চাবি বসছি গাইস আৰু খাম গাইস তোম কথা কোৱা না ভালকে খা কেমেৰা মইতো খাবা অলপ অলপ খাই আছো মই অলপ খালে বেছি জ্বালা লাগিব ও ভাই বললো কি মানে এইগিলা ধুই ভাবছিলো আজি অলপমান এই ও ভাল ও ভাই ওই গান আলি গাই নে দহাই ফালুই নহয় কি ভূমিকম্প হৈছে নেকি এম্বুলেন্স 108 খাই যাও নেকি খাই দি ইমানো জ্বালা নাই আছে না মোৰ কাৰণে অলপ এই পিস ক্যামেরাম্যান ও ভাই কোন না তো নকটালি কি মারবি না বললো অলপ রে মোর ও মোর এটা ফটোগ্রাফার নিতে লই কে আর প্লিজ খামুজি দিম বাবা দিম ওই প্লিজ মাথা খতম আজি খতম ও বেটা বললো হসপিটাল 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 কি এই এই কুতে আছে নাকি ইয়াৰ সঁচা কথা হৈছে ই দেখাত ডাঙা দীঘল হয় কামে নাই ইয়াৰ এক্টিং কৰি আছে ঘৰত যায় কান্দব ও মা বললো ভাই এইটো কই দিয়ে ভাই সেনি দিবে ওই এরে খেলনি ভালো লাগছে গল্প ব্রো খেলনি ভালো লাগছে কোনটা ইনছিলি হ্যাঁ খেলনি ভালো লাগছে বলো গুড কেয়ার কেন আমি কি দেখলা ও পদ্মা ও কলা কলা দেখছি চকুদি ক্যামেরাম্যান দুটা নেকি না আমার পদ্মা নো খেলনি আছে ও প্রথমতে জ্বালা নালগে আর গম পা না বর্মা করা এই ক্যামেরা বললো ওই একদম ঘৰত সিৰিয়াসলি বস্তু আকৌ আমি এক্টিং কৰা নাই আৰু কোনোটো সৰু ছোৱালী ট্ৰাই নকৰিব এইটো ইয়াৰ অৱস্থা দেখিছে নাই নাজানো মোৰ একদম গটে উৰি আছে এতিয়া এই পেঞ্চন পাইতো বহুত ডাঙৰ মানুহ বললো RIP রেস্ট ইন পিস এই বেটা বাঁচি গেছে আছে মই নেক্সট এটা চ্যালেঞ্জ আর পার্ট 2 আনি মই আকলা খাম পার্ট 2 আনিছো ৰে 2.0 এইটো ভিডিওটো গাইস 50 লাইক কৰি দিওঁ পার্ট 2 আনিছো ৰে আর 1k ভিউ মাত্ৰ 50 লাইক এখেৰে বহুত মোৰ কাৰণে পার্ট 2 5 প্যাকেট হবো ইয়ার 5 প্যাকেট মোর 5 প্যাকেট আৰু তাৰপিছত এই বাচি ৰাখিব বুলি আশা নকৰিব এইটো লাষ্ট ভিডিঅ আৰু গাইস আজিৰ ভিডিওটো ইমানেই আছিল ফার্স্ট টাইম ট্রাই কৰিলো জলচিপছ খাই কিনে একদম অৱস্থা বেয়া আকৌ মুখেৰে ভালকে কবা চবা একদম পাৰা নাই ভূতে ধৰা আনিছে তাক ভিডিওটো যদি ভাল পাইছে গাইস বেছি নকওঁ লাইক শেয়াৰ কৰি সাবস্ক্ৰাইব খিনি কৰি দিব তইতো ভালে আছা মুখেদি মামা নো গাইস বাই বাই